হ্যালো বন্ধুসকল, নমস্কার। মই আছোঁ এতিয়া ডক্টৰ হৰিৰ চেম্বাৰত, আৰু আমি দুইটাই এতিয়া প্ৰায় 8 কিলোমিটাৰতকৈ অধিক খোজকাঢ়ি আহিছোঁ, আৰু খোজকাঢ়ি আহি 9 কিলোমিটাৰমান হ'ব। তো খোজকাঢ়ক, গেৰাণ্টি আছে, 110% গেৰাণ্টি আছে। কোনো ধৰণৰ একো মেডিচিন ল'ব নালাগে, আপোনাক হাৰ্ট এটেক কি আপোনাৰ ওচৰতে আহিব নোৱাৰে। গতিকে খোজকাঢ়ক। আৰু ডায়েবেটিছ, দ্বিতীয়তে হ'ল ডায়েবেটিছ। ডায়েবেটিছটো প্ৰথমেই ক'ব লাগিব, কাৰণ কেলৈ ভাৰতখন হ'ল ৱৰ্ল্ডৰ ডায়েবেটিছ কেপিটেল বুলি গণ্য কৰা হৈছে। গতিকে ইমান সৰু সৰু কম বয়সীয়া মানুহৰ ডায়েবেটিছ হৈছে। আৰু কেইটামান টেবলেট গ্ৰহণ কৰিছিলোঁ, সেইকেইটা হৈছে মই টোপনি যাবৰ কাৰণে বহুত চেষ্টা কৰোঁ, কেতিয়াবা টোপনি যাব নোৱাৰোঁ, আৰু তাৰ কাৰণে টেবলেট ল'বলগীয়া হয়। এইটো বহুত দিনৰ পৰা হৈ গৈছে, আজি 8-10 বছৰ হৈ গ'ল একেৰাহে টেবলেট মই ইউজ কৰোঁ। আপোনাক বহু বছৰ লগ পাইছোঁ, আৰু তেতিয়াৰ পৰা আপুনি মোক কৈ থাকে মই টেবলেট, আৰু কেতিয়াবা এনেকুৱা হৈ যায় যে টেবলেটটো মানে কেতিয়াবা এটা টেবলেট নহয় আকৌ এটা খাই দিব লাগে হ'বলৈ, কিন্তু এতিয়া হ'বৰ কাৰণে কোনো চেষ্টা কৰিবলগীয়া নহয়, কোনো টেবলেট ল'ব নালাগে। তো এক নম্বৰ কথা হ'ল যে যিটো পইচা টেবলেটত যায় সেই পইচাটো আৰু টেবলেট। হেল্ল' বন্ধুসকল, নমস্কাৰ। মই আছোঁ এতিয়া ডক্টৰ হৰিৰ চেম্বাৰত, আৰু আমি দুইটাই এতিয়া প্ৰায় 8 কিলোমিটাৰতকৈ অধিক খোজকাঢ়ি আহিছোঁ, আৰু খোজকাঢ়ি আহি 9 কিলোমিটাৰমান হ'ব। তো ঘামি জামি আহি হৰি কাৰণে সোমাইছোঁ, কিন্তু 9 কিলোমিটাৰটো আজি অত্যন্ত মানে আমি ছেটিছফাই নহয়, কাৰণ আজি খুব কম খোজকাঢ়া হৈছে, কাৰণ বৰষুণ বতৰ, তথাপিতো আমি খোজকাঢ়ি আহিলোঁ। ইয়াতকৈও বেছি খোজকাঢ়ো মানে 10-11-12 যেতিয়া হৈ যায়, তো এইবিলাক পেডোমিটাৰ আমি দেখাই থাকোঁ, কেইবাটাও পেডোমিটাৰ ইউজ কৰি আমি মানে মনৰ সন্তুষ্টিৰ কাৰণে টাৰ্গেট ফিল আপ হৈছে নে নাই এইবিলাক চাবৰ কাৰণে আমি কৰোঁ। গতিকে খোজকঢ়াৰ যিটো বেনিফিট, এই খোজকাঢ়ি আমি কি বেনিফিট পাব পাৰোঁ, প্ৰথমতে মই ডক্টৰ হৰিৰ ওচৰলৈ যাব খুজিছোঁ। ই আমাৰ ডক্টৰ হৰিয়ে কি কয় যে খোজকঢ়াৰ বেনিফিটটো কি, তেওঁ প্ৰথমতে কৈ ল'ব, আৰু তেওঁ নিজৰ অভিজ্ঞতাৰ পৰা এই কথাখিনি শ্বেয়াৰ কৰিব আপোনালোকৰ। মোৰ ওজন আছিলে 85 কেজি, 2019 চনলৈকে মোৰ 85 কেজি ওজন, আৰু মই এই 85 কেজি ওজনটো কমাবৰ কাৰণে মই এটা মানে প্ৰণ লৈছিলোঁ যে মোৰ ওজন কমাম, আৰু কোনো ধৰণৰ মেডিচিন ইউজ কৰি নহয়, মই নিজেই কমাম। আৰু 2019 চনৰ 1 এপ্ৰিলৰ পৰা মই খোজকঢ়া আৰম্ভ কৰিছিলোঁ, আৰু লগতে ডায়েট। আৰু এই 2019 চনৰ পৰা আজিলৈকে কনষ্টেণ্টলি মই খোজকাঢ়ি আছোঁ, আৰু মোৰ ওজন কনষ্টেণ্টলি মই 70 ৰাখিবৰ কাৰণে সক্ষম হৈছোঁ। কেতিয়াবা যদি বহুদিন মই কেতিয়াবা 10-15 দিন যদি ৱেইট খোজ নকঢ়াকৈ মই থাকোঁ, আৰু খাদ্যটো যদি মোৰ অভাৰ হৈ যায়, তেতিয়া মোৰ ওজনটো বাঢ়ি যায়, আকৌ মই খোজকঢ়াৰ আৰম্ভ কৰোঁ। গতিকে বহুতে মোক সুধি থাকে যে মই কেনেকৈ আমি ওজন কমাম। গতিকে ওজন কমাবৰ কাৰণে বেলেগ ৰাজ একো নাই, আপোনালোকে যিমান দামী দামী ঔষধ খাওক বা যিমান যি কৰক, কোনো ধৰণৰ কাম নকৰে। একমাত্ৰ ওজন কমাবৰ কাৰণে আপোনালোকে খোজকাঢ়িবই লাগিব, আৰু বৰ্তমান সময়ত আপোনালোকে দেখিছে যে হাৰ্ট এটেকৰ সমস্যা ইমান দ্ৰুতগতিত বৃদ্ধি হৈছে। মনোজদাই মোক খোজকাঢ়ি আহি থাকোঁতে কৈছিল যে সিদ্ধাৰ্থ শুক্লা বুলি এজন মানে বলিউডৰ জনপ্ৰিয় এজন অভিনেতা আছিল, তেওঁৰ হাৰ্ট এটেকৰ সমস্যাতে মৃত্যু হৈছে। ইতিমধ্যে কেইদিনমানৰ আগতে আমাৰ অসমৰ জনপ্ৰিয় এজন বিজ্ঞানীৰ মৃত্যু হৈছে, আমি তেওঁক অকালতে হেৰুৱালোঁ। আৰু এনেকুৱা ধৰণৰ বহুত খবৰ আহি থাকে দিনো, যে কোনোবা গায়ক মঞ্চত গান গাই থাকোঁতেই তেওঁ ঢলি পৰি মৃত্যু হ'ল, কোনোবা যুৱক জিমনাষ্টিকত জিম কৰি থাকোঁতেই তেওঁ ঢলি পৰি তাতেই মৃত্যু হ'ল, কোনোবা খোজকাঢ়ি যাওঁতেই মৃত্যু হ'ল, কোনোবা শুই থাকোঁতেই মৃত্যু হৈছে। এই কোভিডকালীন পৰিস্থিতিৰ পিছত কিন্তু এই হাৰ্ট এটেকৰ সমস্যাটো অতি দ্ৰুতগতিত বৃদ্ধি হৈছে। খোজকাঢ়ক, গেৰাণ্টি আছে, 110% গেৰাণ্টি আছে। কোনো ধৰণৰ একো মেডিচিন ল'ব নালাগে, আপোনাক হাৰ্ট এটেক কি আপোনাৰ ওচৰতে আহিব নোৱাৰে। গতিকে খোজকাঢ়ক। আৰু ডায়েবেটিছ, দ্বিতীয়তে হ'ল ডায়েবেটিছ। ডায়েবেটিছটো প্ৰথমেই ক'ব লাগিব, কাৰণ কেলৈ ভাৰতখন হ'ল ৱৰ্ল্ডৰ ডায়েবেটিছ কেপিটেল বুলি গণ্য কৰা হৈছে। গতিকে ইমান সৰু সৰু কম বয়সীয়া মানুহৰ ডায়েবেটিছ হৈছে, আৰু দেখিছোঁ আমি দোকানে চোকানি ওচৰত বহি থকা কম্পিউটাৰ অপাৰেটৰ ড্ৰাইভাৰৰ পৰা আদি কৰি ডক্টৰ চিকিৎসকৰ পৰা আদি কৰি যিবিলাকে চেডেণ্টৰী লাইফ ষ্টাইল জীয়াই আছে, কোনো ধৰণৰ স্বাস্থ্যৰ প্ৰতি সময় নিদিয়ে, তেওঁলোকৰতো ডায়েবেটিছ হ'বই, আৰু ডায়েবেটিছ হোৱাটো নিশ্চিত। গতিকে আপোনালোকে শৰীৰটোৰ কাৰণে মাত্ৰ 1.5 ঘণ্টা সময় দিয়ে, 1 ঘণ্টা সময় দিয়ক, 1.5 ঘণ্টাও নালাগে, 1 ঘণ্টা যদি সময় দিয়ে, গেৰাণ্টি আছে হাৰ্ট এটেক, ডায়েবেটিছ, কোনো ধৰণৰ বেমাৰে আপোনাক চুব নোৱাৰে। কলেষ্ট্ৰল বেছি হ'লে আপোনাৰ হাৰ্ট এটেকৰ সমস্যা হ'ব, হাই প্ৰেছাৰ হ'ব, হাই প্ৰেছাৰ, ডায়েবেটিছ, এইবিলাক একো আপোনাৰ ওচৰত আহিব নোৱাৰে। এই মনোজদা বহি আছে মোৰ লগত, তেওঁ এখন কলেজৰ মানে প্ৰবক্তা, গতিকে তেওঁ মোৰ ওচৰত বহি আছে। আজি কেইদিনমানৰ আগলৈকে তেওঁ খুব ভাগৰ অনুভৱ কৰিছিল, আৰু বহু মানে কেইবাটাও টেবলেট খাব লগা হৈছিল। তেওঁ মুখৰে আমি শুনো, মই যে চিকিৎসক, মইতো আপোনালোকক সদায় কৈয়ে থাকোঁ, এজ এ কমন মেন, চিকিৎসক নহয় হ'লেও কনচিয়াছ, তেওঁ কি ক'ব বিচাৰে, আপোনালোকক কি পৰামৰ্শ আগবঢ়াব বিচাৰে।
কিন্তু প্রথম কথা হল মই বা হাই প্রেসার টেবলেট রেগুলার লৈ আছিলোঁ কিন্তু আজি কিছুদিন কিছুদিন মানে 15 20 দিনের পর আজি টেবলেট বন্ধ করে দিব লগা হল কারণ প্রেসার যদি হাই প্রেসার টেবলেট যদি মই ইউজ করো তেতিয়া হলে মই প্রেসারটা বহুত লো হয়ে যায় লো হয়ে যাবে এটা লো হয়ে যায় গটিকে মই এটা রেগুলার প্রেসার চেক করি আছো কিন্তু একদম পুরা একুরেট যেটু হব লাগে যেনে 80 আর 120 এনে হব লাগে হেতু হই আছে তো ইয়ার লগতে মই আর কেটামান টেবলেট গ্রহণ করেছিল হেকিটা হইছে মই টুপুনি যাবার কারণে বহুত চেষ্টা করি কেতিয়াবা টুপুনি যাব নোৱাৰো আৰু তাৰ কাৰণে টেবলেট লবলগীয়া হয় এটো বহুত দিনৰ পৰা হৈছে আজি 8 10 বছৰ হৈ গ' একেৰাহে টেবলেট মই ইউজ কৰো আপোনাক বহু বছৰ লগ পাইছো আৰু তেতিয়াৰ পৰা আপুনি মোক কৈ থাকে মই টেবলেট আৰু কেতিয়াবা এনেকুৱা হৈ যায় যে টেবলেটটো মানে কেতিয়াবা এটা টেবলেট নহয় আকৌ এটা খাই দিব লাগে হ'বলৈ কিন্তু এতিয়া হ'বৰ কাৰণে কোনো চেষ্টা কৰিবলগীয়া নহয় কোনো টেবলেট ল'ব নালাগে তো এক নম্বৰ কথা হ'ল যে যিটো পইচা টেবলেটত যায় সেই পইচাটো আৰু টেবলেটত যে পাৰ্শ্বক্ৰিয়া থাকে যে সাইড ইফেক্ট বুলি যিটো কোৱা হয় সেই চাইড ইফেক্টটোৰ কথা মই এতিয়া চিন্তা কৰিব নালাগে কাৰণ মই আই এম নট টেকিং এনি টেবলেট চ' চাইড ইফেক্টৰ কোনো প্ৰশ্নই নাহে গতিকে মানুহজন দেখিবলৈও ধুনীয়া হৈছে তো স্বাস্থ্যও ভাল হৈছে নাই ধুনীয়া বুলি ক'লে নহ'ব ভাল হৈছে যথেষ্ট উন্নতি আৰু মই এইখিনিতে আৰু এটা কথা ক'ব খুজিছোঁ যে এতিয়া ডক্টৰ হৰি চেম্বাৰতে বহি আছোঁ কিন্তু আমি কোনো তেনেকুৱা ধৰণৰ কথা বতৰা আমাৰ হোৱা নাই যে কাৰ কি বেমাৰ আছে এইবিলাক কথা আমি নাপাতোঁ কিন্তু আমি গুড হেলথত আছোঁ আমাৰ স্বাস্থ্য অত্যন্ত ভাল আৰু আটাইতকৈ ডাঙৰ কথা হৈছে তেওঁ অলৰেডি কৈ গ'ল যে আপোনালোকৰ ডায়েবেটিছ আৰু এটা হৈ গ'ল যে আপোনাৰ যিটো হাৰ্ট হাৰ্টৰ মূল মন্ত্ৰ হাৰ্টটো ভালে ৰখাৰ মূল মন্ত্ৰ হৈছে ৱাকিং তো যিমান নামী দামী ডক্টৰ আছে দেশৰ ভিতৰে বাহিৰে সকলোৱে আপোনাক পৰামৰ্শ দিব যদি আপুনি হাৰ্টটো যদি ভালে ৰাখিবলৈ হয় তেতিয়াহ'লে ইউ মাষ্ট গ' ফৰ ৱাক লিভাৰটো ভালে ৰাখিব লাগিব লিভাৰটো ভালে ৰাখিব লাগিব মানে কি আপোনালোকে এটা কথা মন কৰিব যে মানুহে ৱেইট কমা অবেচিটি যিটো আছে এইটো এটা মানে ডাঙৰ ইণ্ডিয়াতে নহয় গোটেই বিশ্বতে এটা সমস্যা কিন্তু আমি যে অবেচিটি কমাবৰ কাৰণে আমাৰ যিটো বডি ৱেইট কমাবৰ কাৰণে আমি কি কৰোঁ যে আমি ৱাকিং বহুতে কৰিবলৈ যাওঁ কিন্তু লগে লগে এটা কাম কৰোঁ যে আমি ডায়েট কণ্ট্ৰল কৰা আৰম্ভ কৰিলোঁ যে কেনেকৈ ডায়েটটো আমি মানে সুষম আহাৰ গ্ৰহণ কৰিব পাৰোঁ কিন্তু আটাইতকৈ ডাঙৰ কথা মই যেতিয়াৰ পৰা খোজকাঢ়িব আৰম্ভ কৰিছোঁ প্ৰথমতে মই কেতিয়াও ডায়েটৰ ফালে মই চিন্তা কৰা নাই কাৰণ কি ডায়েটটো মই যেনেকৈ লৈ আছোঁ মই তেনেকৈয়ে লৈ থাকিম কাৰণ ডায়েটৰ সম্পৰ্কে মোৰ কোনো জ্ঞান নাই গতিকে মই আফটাৰ এ লট অফ ষ্টাডি আই উইল গ' ফৰ দ্যাট দ্য কণ্ট্ৰল অফ দ্য ডায়েট চ' আপোনালোকেও তেনেকুৱা কৰিব পাৰে ডায়েটটো আচলতে কেনেকৈ গ্ৰহণ কৰিব লাগে সেইটো মানে ডায়েটিচিয়ানৰ কিছুমান পৰামৰ্শ লাগে ডক্টৰৰ পৰামৰ্শ লাগে গতিকে সেইকাৰণে ইমিডিয়েট এই কামটো কৰিব নালাগে কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে এইখিনি আছে আমাৰ যিটো ফিজিকেল হেলথৰ কথা আৰু মেণ্টেল হেলথ আৰু মেণ্টেল হেলথটো ইমানেই ইম্প্ৰুভ হ'ব আপোনাৰ মনৰ বোজা বা যিবিলাক মানে বা এনজাইটি হওক বা আপোনাৰ ডিপ্ৰেশ্যন এনেকুৱা বস্তুবিলাক আপোনাৰ অট'মেটিক নাইকিয়া হৈ যাব ইট উইল গ' এয়াৰ ফ্ৰম ইউ জাষ্ট এটা চৰাই যেনেকৈ আপোনাৰ উৰি গৈছে তেনেকৈ আপোনাৰ মনৰ পৰা সেই দুশ্চিন্তাবিলাক আপোনাৰ আঁতৰি যাব গতিকে ৱাকিং ইজ এ ভেৰি ইম্পৰ্টেণ্ট মই আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে গুড হেল্থ দিয়ক যে নিজৰ কাৰণে মানে কি আমি নিজৰ কাৰণে বুলি আপোনাৰ স্বাস্থ্য ভালে থাকিলে দেশৰ স্বাস্থ্য ভাল থাকিব গতিকে আপোনালোকে আহক আমি ৱাকিং কৰোঁ ৱাকিং আপোনালোকে জানে আপুনি কিতাপতো পঢ়িব পাব যেতিয়া আপুনি গুগল চাৰ্চ কৰিব তেতিয়া গম পাব যে ৱাকিঙৰ যে কিমান ইম্পৰ্টেঞ্চ আছে আৰু ৱাকিংটো যদি সময় নাপায় কেনেকৈ ষ্টাৰ্ট কৰিব লাগে ডিউৰিং অফিচ টাইম আৰু আপোনালোকে জানিব যে মেন ইজ নট ডিজাইন টু ৱৰ্ক বাই ছিটিং অনলি আমি অকল বহি থকা এটাই মানে মানুহ নহয় আগতে আপোনালোকে জানে যে যিবিলাক চিকাৰ কৰি মানুহে দৌৰি দৌৰি চিকাৰ কৰি আপোনালোকে খাইছিল মানুহে এটা সময়ত গতিকে সেইকাৰণে আমাৰ যিটো বডি মানে খুব আৰাম বিচাৰি থাকিলে নহ'ব গতিকে আপোনাৰ যদি এলাহ ভাৱ আছে এই এলাহটো সুমন্ত্ৰ বুলি যে কয় সেইটো হৈ যাব আপোনাৰ একতা হা গতিকে আহক আপুনি আপুনি আগত আপোনাৰ এটা সমস্যা আছিলে যে আপুনি ক'ৰবাত লগ ধৰিলে নাযাওঁ বুলি কয় গাড়ীত যাবলৈ আপুনি বেয়া পায় বা গাড়ীত যাব নোৱাৰে এইটো তেনেকুৱা এটা প্ৰব্লেম আছিলে এতিয়া পায় নেকি এইটো নাই নাই মোৰ তেনেকুৱা প্ৰব্লেম মানে মই যিবিলাক পাব্লিক গাড়ী এইবিলাক পাব্লিক গাড়ীত গ'লে মই চিকিউৰ অনুভৱ নকৰোঁ মোৰ প্ৰাইভেট গাড়ী মানে ল'ব লগা হয় বা নিজে লৈ যাবলগীয়া হয় তো আই ফিল ম'ৰ চিকিউৰ ইন প্ৰাইভেট কাৰ্ছ চ' সেইটো এটা সমস্যা আছিল কিন্তু এতিয়া মই ভাবোঁ যে তাতো গৈ এটা বেলেগ ধৰণৰ মজা আছে সেই মজাটো মই কিছুমান স্বাস্থ্যজনিত কাৰণত মই এইটো মেণ্টেল হেলথ বুলি ক'ব লাগিব যিটো
এনজাইটিৰ পৰা মোৰ আৰম্ভ হৈছিল বা পেনিক ডিজৰ্ডাৰ বা জাতীয় আপোনালোকে গম পাব যে সেইটো কাৰণে মোৰ কিছুমান এনেকুৱা ধৰণৰ সমস্যা আছিল যে পাব্লিক প্লেচত মই অকলে থাকিলে চিকিউৰ ফিল নকৰোঁ কিন্তু সেইবিলাক এতিয়া লাহে লাহে মানে অলমষ্ট প্ৰায় নাইকিয়া হৈ গৈছে তো গতিকে আপুনি মানে এইকেইদিনতে ইমান ইয়ং এণ্ড এনাৰ্জেটিক হৈ গৈছে মানে মোৰ মানে ইমানেই ভাল লাগিছে মই 2019 চনৰ পৰা মানে প্ৰায় অকলে খোজকাঢ়ি আছোঁ আৰু এজন আছিলে মোৰ ওচৰত আমাৰ ওচৰৰে পলুদাৰ কথা কৈছোঁ তেওঁ মানে অলপ দিন মোৰ লগত গ'ল অলপ দিন মানে প্ৰায় কণ্টিনিউ 5 মাহ মানে গ'ল তেওঁ ফেটি লিভাৰৰ সমস্যা আছিল আঁঠুৰ বিষ আছিল ক'ত বিষ নাছিল মানে ভাল পাই গ'ল 5 মাহমান খোজকাঢ়িলে ফেটি লিভাৰো নাই এতিয়া আগৰ ভাগৰ ভাগৰ লাগি থকাটো নাই এতিয়া মই অকলে যাব লগা হ'ল আপোনাক লগ পাই মোৰ ইমানেই ভাল লাগিলে আৰু এটা কথা ভাল লাগিল মই যিমানখিনি খোজকাঢ়োঁ আপুনি আৰু 1 কিলোমিটাৰ 2 কিলোমিটাৰ বেছি গুচি যায় মানে আপোনাৰ কাৰণে মই আৰু 1-2 কিলোমিটাৰ খোজকাঢ়োঁ মানে এইটো হয় যে লগত খোজকঢ়াটো এটা বেলেগ কথা তো আপোনালোকে যদি মুড বনাব খোজে আপোনালোকে যদি মুড বনাব খোজে ফিজিকেল পষ্টিউৰ বনাব খোজে তেতিয়াহ'লে ৱাকিং ইজ গুড আৰু আপুনি যদি খোজকঢ়া নাই তেতিয়া আপুনি নাজানে আপোনাৰ কাষত থকা কোনে কোনে খোজকাঢ়া অলৰেডি কেইবাবছৰ ধৰি খোজকাঢ়ি আছে যেতিয়া আপুনি খোজকাঢ়িবলৈ আৰম্ভ কৰিব তেতিয়া সেই মানুহবিলাক চিনি পাব যি ৰেগুলাৰ আপোনাৰ খোজকাঢ়ে তো মই ইমান দিনে গমেই পোৱা নাছিলোঁ আমাৰ মহাবিদ্যালয়ৰ যিজন অধ্যক্ষ আছে তেওঁ প্ৰতিদিনে 14-15 কিলোমিটাৰ প্ৰমোদ বৰুৱাৰ কথা কৈছোঁ তেখেতে বহুত খোজকাঢ়ে আৰু তেখেত এতিয়াও মানে ফুললি হেলথি তেওঁ কৈছে যে ৰিয়েল এজ তেওঁ 56 হৈছে হা তো চবেই আচৰিত হৈ গৈছে যে চাৰ্টিফিকেটৰ এজ নহয় ৰিয়েল এজ 56 গতিকে তেওঁ ষ্টিল ইয়ং এণ্ড এনাৰ্জেটিক জাষ্ট ভাইগৰাস তো এইখিনি হৈ আছে তো গতিকে এইটো খুব ভাল কথা যে আপোনালোকে গম পাব যেতিয়া খোজকাঢ়িবলৈ আৰম্ভ কৰিব তেতিয়া আপোনাৰ আশে পাশে থকা মানুহবিলাকক চিনি পাব যি হেল্থ কনচিয়াছ মানুহ সেইসকলক চিনি পাব আৰু তেতিয়া আপুনি অনুভৱ কৰিব যে আপুনি ইমান দিনে কিয় ৰৈ আছিল অপেক্ষা কৰি আছিল যে আৰু ই কৈছে যে এলাহটো সুমন্ত্ৰ হৈ যায় ন এলাহ এলে হোৱা মানুহ হৈ আপুনি জীৱনে গ্ৰহণ নকৰিব জীৱন সেইটো জীৱনতকৈ মৰি থকাই ভাল সেইটো জীয়াই থাকি জীয়াই থাকি তেনেকুৱা মানুহৰ জীয়াই থকাই লাভ নাই মানে এলাহ কৰি জীয়াই থকাই লাভ নাই মানে পিছত কৰিম কালি কৰিম আমাৰ মনটো এনেকুৱা যে আমি সদায় মানে আপুনি ভাবিব যে মই কোনোবা এটা প্ৰকাষ্টিনেশ্যন কৰি আছোঁ ধৰক আজি এইটো কাম নকৰোঁ কালিলৈ কৰিম হ্যাঁ কালি কালি কৰোঁতে একদম বহুত দিন লাগি যায় তো এইটো প্ৰকাষ্টিনেশ্যন আৰু কেতিয়াবা আমি ভাবোঁ যে আমি ঠিকেই কৰি আছোঁ প্ৰকাষ্টিনেট কৰা নাই কিন্তু আপুনি যিটো কাম কৰি আছে সেইটো আপোনাৰ ব্ৰেইনে যিটো বিচাৰি আছে তাৰ মনটোৱে সদায় ব্ৰেইনটোৱে কি বিচাৰে উজু কামবিলাক বিচাৰে যেতিয়া আপুনি কিন্তু টান কামটো ইফালে পেলাই থৈছে তো সেইটো আমি এটা প্ৰকাষ্টিনেশ্যন আৰু এলাহ এইটো দুয়োটা কম্বাইনৰ ফলত এইটো হৈছে তো তো প্ৰকাষ্টিনেশ্যনটো এটা মানে বহুত ডাঙৰ বেমাৰ হা তো সেইখিনি কথাও আমি পাতিম পিছত ডক্টৰ হৰিৰ লগত তো বেলেগ এদিন পাতিম গতিকে আমাৰ দীঘল হৈছে ধন্যবাদ আপুনি নেপাব আকৌ আহিব খুব সুন্দৰকৈ কথাখিনি ক'লে আপুনি আপোনালোকেও উপকৃত হ'ব আমি যেনেদৰে খোজকাঢ়ি আছোঁ আজি দীৰ্ঘদিন ধৰি মনোজ দায়েও যথেষ্ট বেনিফিট ইয়াৰ পাইছে আৰু তেওঁ নিজে কৈছে মই কোৱা কথা নহয় মইতো আপোনালোকক কৈ থাকোঁ হেলথ ইজ ৱেলথ আৰু এনেকুৱা মানুহৰ সঁচাকৈ জীয়াই থাকি জীৱনত মানে জীয়াই থকাই লাভ নাই হিন্দীত কথা আছে ধৰতি কা বুজ ৰাইট পৃথিৱীৰ আচলতে বুজা হৈ জীয়াই থকাতকৈ মানে কিবা এটা কৰি জীয়াই থকাটো ভাল আমি মই অলপতে চেন্নাই গৈছিলোঁ চেন্নাই এপ'লত গৈছিলোঁ এপ'লত দেখিছোঁ এনেকুৱা মানে সৰু সৰু ল'ৰা 15-16 বছৰীয়া 20 বছৰীয়া 25 বছৰীয়া ল'ৰা 60 বছৰীয়া দেউতাকে গাত ধৰি ধৰি হাতত ধৰি ধৰি তেওঁলোকক লৈ যাব লগা হৈছে বেমাৰৰ চিকিৎসা কৰিব লগা হৈছে যি সময়ত দেউতাকৰ হাতৰ লাখুটি হ'ব লাগিছিল সেই সময়ত কিন্তু দেউতাকৰ বুজা হৈ গৈছে মানে মোৰ কথা হ'ল এই এলেহুৱা জীৱন কটোৱা গতিকে যুৱ প্ৰজন্মৰ সকলোলৈকে অনুৰোধ কৰিম এলাহ পৰিত্যাগ কৰক মনোজা চাওক কিমান ধুনীয়া স্বাস্থ্য হৈ গ'ল পেট নাই পদম মোৰো অৱশ্যে নাই দেই আছে জানো ঠিক আছে ধেমালি চলৰে বহু কথা পাতিলোঁ এতিয়া ছিৰিয়াছ কৈছোঁ আপোনালোকেও অলপ হেলথৰ কাৰণে সময় দিয়ক নিজৰ স্বাস্থ্যটোৰ কাৰণে সময় দিয়ক আমি সুস্থ সবল হৈ জীয়াই থাকিব লাগিব তেতিয়াহে আমি দেশৰ কাৰণে দহৰ কাৰণে কিবা এটা কৰিব পাৰিম নিজে যদি বেমাৰী হৈ থাকোঁ বেমাৰী মানুহ এটা বেলেগৰ কথা কি চিন্তা কৰিব চিন্তা কৰিব কেতিয়াও নোৱাৰে আৰু বেমাৰ আপুনি হোৱা নাই বুলি ভাবিব কিন্তু হঠাৎ হৈ গ'লে আপোনাৰ অত্যন্ত খৰচী আৰু গোটেই পৰিয়ালটো মানে বিপৰ্যয় আহে আমি দেখোঁ গৰু ছাগলী মাটি বাৰীত বিক্ৰী কৰি খৰচান্ত হৈ যায় মানুহ গোটেই ফেমিলি ডেষ্ট্ৰয় হৈ যায় অৰ্থনৈতিক বেকগ্ৰাউণ্ড খতম হৈ যায় গতিকে
এটাই হেলথ ইনসুরেন্স আছে, কোনো ধৰণৰ কোম্পানীৰ ওচৰত হেলথ ইনসুরেন্স কৰিব নালাগে। স্বাস্থ্যটোৰ কাৰণে মাত্ৰ ডেৰ ঘণ্টা সময় দিয়ক, গোটেই জীৱন হেলথ ইনসুরেন্স হৈ থাকিব। হেলথ ইনসুরেন্সে আপোনাৰ বয়স বৃদ্ধি কৰি দিব নোৱাৰে, কিন্তু এই যি হেলথ ইনসুরেন্স আমি যিটো কৰি আছোঁ এইটো ইনসুরেন্সে কিন্তু আপোনাৰ বয়স বৃদ্ধি কৰি দিব। আপোনাক বহু বছৰ আগলৈ, যদি আপুনি জীয়াই থাকিব লগা আছিল 60 বছৰ, 5 বছৰ হ'লেও আপোনাক আগলৈ লৈ যাব। গতিকে এই 5 বছৰ সময়টো আপুনি বেছিকৈ পাব পৃথিৱীৰ কাৰণে কিবা এটা কৰি থৈ যাবৰ কাৰণে, পৃথিৱীৰ কাৰণে বোজা হৈ নাথাকিবৰ কাৰণে। গতিকে সময় থাকোঁতেই স্বাস্থ্যৰ প্ৰতি সজাগ আৰু সচেতন হওক। মই আকৌ কৈছোঁ, হেলথ মানুহৰ যেতিয়া এবাৰ নষ্ট হয়, যেতিয়া এবাৰ স্বাস্থ্য ভগ্ন হয় ন, ভগ্ন স্বাস্থ্যটো, তেতিয়াহে গম পোৱা হয় যে স্বাস্থ্য এটা ৰক্ষা কৰিবৰ কাৰণে কিমান মানে কষ্টৰ প্ৰয়োজন হয়, কিমান সাধনাৰ প্ৰয়োজন হয়। আচলতে স্বাস্থ্য এক সাধনা, যিদৰে প্ৰজ্ঞাৰ সাধনা কৰা হয় স্বাস্থ্যৰো তেনেকৈ সাধনা কৰা হয়। হোমেন বৰগোহাঁই ছাৰে এই কথাবিলাকেই স্বাস্থ্য সম্পৰ্কীয় লিখি আছিল। গতিকে ধেমালিৰ চলেৰে বহু কথা পাতিলোঁ আমি দুয়োজনে। আশা কৰোঁ আপোনালোকেও স্বাস্থ্যৰ প্ৰতি সজাগ আৰু সচেতন হ'ব। আজিলৈ আহোঁ, পৰৱৰ্তী সময়ত আমি আকৌ এনেদৰে আলোচনা কৰি থাকিম। ধন্যবাদ, জয় অসম।